ফাইনেলি মই ঘৰ আহি পালোঁ আৰু ভাবিছোঁ ব্লগো ইমান ভাল হোৱা নাই, এনেই কৰ্কট যি হৈছে। কিন্তু কলেজ লাইফটো অলপ এনজয় কৰিব লাগে। আৰু এক বছৰ এটা বছৰ আছে মোৰ, আৰু তাৰপিছত নাজানো কি হ'ব কি কৰিম, একো ইমান সেইটো কৰা নাই। চ' চাওঁ কি হ'ব, আৰু পাম ইয়াতে ঘৰ এইপিনে পাম মানে, আৰু আছে অলপ দেৰি, খোজকাঢ়ি যাব লাগে ন। চ' সেইবিলাকে আৰু। আৰু ৰ'ব ৰ'ব, ভিডিঅ' আৰম্ভ কৰাৰ আগত এটা কথা শুনি লওক, যে এইটো কোনো ভ্লগ বনোৱা নাই মই ইয়াত, মই জাষ্ট এটা ভিডিঅ' বনাবৰ কাৰণে চেষ্টা কৰিছিলোঁ, ভ্লগ বনাম বুলি ভাবিছিলোঁ, কিন্তু গাঁৱত এইপিনে লগৰকেইটা সেই তেনে, চ' সেইকাৰণে ব্লগ বনোৱা নহ'ল। চ' মই জাষ্ট ভিডিঅ' বনাইছিলোঁ আৰু আমাৰ যোনটো নেপালী কালচাৰ হয় তাক অলপ দেখাবৰ কাৰণে চেষ্টা কৰিছোঁ। চ' বুজি ইমান নাপাব পাৰে, তথাপিও আশা কৰিছোঁ ভিডিঅ'টো চাই যেন, আৰু ভাল পায় যদি লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব, আৰু সৰি ফৰ লেট ভিডিঅ'স। হেপ্পি দিৱালী, টেডাং টেডাং টেডাং। হ্যাপি দিওয়ালি। হিরো হিরো খতম। জল যা তিনিটা মানে হয় কুকুৰ, ফাৰ্ষ্ট আহে কাক তিয়াৰ, কুকুৰ তিয়াৰ, গাই তিয়াৰ আৰু গৰু তিয়াৰ। চ' মইতো আগতে যোৱা নাছিলোঁ ঘৰ, চ' সেইকাৰণে এতিয়া গাই তিয়াৰ পাতি আছে। চ' সেইটোৱে এনজয় কৰোঁ আৰু। মন্ত্ৰ মাৰ, हामी लक्ष्मी पूजा गरिरहेछौँ। जय लक्ष्मी माता, जानी नजानी भए पनि লক্ষ্মী পূজা কৰা হোৱাৰ পিছত ৰাতি এনেকুৱা আমি হুঁচৰি গাই ওলাওঁ। সেইদিনা এইটো হৈছে ভৈলি পাৰ্টি। চ' সেইটো ৰাতি, তাৰপিছত আকৌ Yo!
kanciku galar hati. Yo kanciku. Tar pis dina guru tiar monoa hoy aru ghore ghore goy ami husuri jikam aru ghore ghore ami bosorot ebar enoka husuri gao ami koi deusire etu dina rati aru hokule mili enjoy koru एउटा उतले गर इलिकति हाल सबै थोरै हाल जान्दा अ गपे रे डोब छ के हो हैन हैन दाइनी हातले दाइनी हात मलाई पनि थाहा छ हौ काल ल्याउन थाले काले कति ठुलो भयो नि काले इलिकति आबा फेरि अ फेरि खानको तीन बार यति मलाई म त गछु मलाई यस्तो गरे सबै हाल्दे अब सबै सबै हाल्नु सबै हाल्दे अँ देउसीरे Hey, see, come on,
ya, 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 ya,